24 ঘণ্টাত ৰাজ্যত 9টাকৈ পথ দুৰ্ঘটনা খাৰুপেটিয়াত বালি কঢ়িওৱা ট্ৰেক্টৰৰ খুন্দাত 4 বছৰীয়া শিশুৰ মৃত্যু ডিফু মাঞ্জাপথৰ 5 মাইলত অটো চালকৰ মৃত্যু মাজুলীত পথ দুৰ্ঘটনাত মৃত্যু হয় 2 যুৱকৰ বকুৰ বন্ধাপাৰা তিনিআলিত পথচাৰীৰ মৃত্যু এতিয়া এআই ৰাজ্যখনৰ ৰাজপথৰ দৃশ্য অকল সেয়াই নহয় মালিগাঁৱৰ নৱনিৰ্মিত নীলাচল উৰণ সেতুত নিতৌ সংঘটিত হৈ আছে দুৰ্ঘটনা শুকুৰবাৰে নিশাও উৰণ সেতুখনত সংঘটিত হয় দুৰ্ঘটনা এই দুৰ্ঘটনাত আহত হৈ ভিডিঅ' কৰি বাইকত অহা 2 যুৱক এফএম এখন গাড়ি লৈ দুখন দুটা ল'ৰা আহি আছে পিছতো ভিডিঅ' বনাই আছে আৰু মোৰ মধেৰে মোৰ ভাৱ হয় কি তাৰমানে এই ভিডিঅ' বনাৰ যিটো প্ৰচলন এই প্ৰচলনৰ কাৰণে এনেকুৱা এক্সিডেণ্ট হ'বলৈ পাইছে এম আই এ হোৱা নাই আজি 3 হ'ল উন্মোচন কৰে ব্ৰিজখন তৃতীয় দিনাতে এনেকুৱা যে হ'লে আৰু যে অনাগত দিনত যদি এনেকুৱা নহ'ব তাৰ কোনো মানে নাই আমি মানে আমাৰ ভাৱ হয় অনাগত দিনত এই মানে ফটো উঠাৰ কাৰণে ইয়াতকৈ ভয়াৱহ এক্সিডেণ্ট হ'ব শুকুৰবাৰে নিশা দিছপুৰত তীব্ৰবেগী বাইকত অহা যুৱকে খুন্দা মাৰে বিদ্যুতৰ খুঁটাত আহত বাইক আৰোহী দুজনক জিএমচিএইচত ভৰ্তি কৰোৱা হয় সোণাপুৰৰ লালমাটিত হোৱা ভয়ংকৰ পথ দুৰ্ঘটনাত আহত হয় 1 লোক পেছাত গাড়ী চালক ৰাজু দাসে নিজ কৰ্তব্যৰ পৰা স্কুটিৰে আহি থকা অৱস্থাত গাড়ীয়ে খুন্দা মাৰে দাসৰ স্কুটি পাঠশালাৰ মিলনপুৰত দুৰ্ঘটনাত পতিত এখন বলেৰ' বাহন নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ পকীখুঁটাত খুন্দা মাৰি দুটুকুৰা কৰি পেলায় ৰঙাপৰাৰ ঠাকুৰবাৰীত নিশা দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত সংঘটিত হয় পথ দুৰ্ঘটনাটো এই ঘটনাত গুৰুতৰভাৱে আহত হয় 4 লোক খাৰুপেটিয়াৰ 7 উজা গাঁৱত বাটত খেলি থকা অৱস্থাত খুন্দিয়াই মাৰে 4 শিশুটিক নৈৰ পৰা কঢ়িয়াই অনা বালি ভৰ্তি নম্বৰ প্লেটবিহীন ট্ৰেক্টৰে খুন্দিয়াই শিশুটিক ফলত উত্তেজিত গাঁওবাসীয়ে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে আজি ৰাতিপুৱাই টাঙনি নদীত মাটি ট্ৰেক্টৰৰ মাটি কাটি যাওঁতে এই ট্ৰেক্টৰৰ তলত পৰি ভৰি দিলৰ ল'ৰা মাহিম বোলা 4 বছৰীয়া 3-4 বছৰীয়া ল'ৰা হ'ব ট্ৰেক্টৰৰ তলত পৰি এক্সিডেণ্ট হ'ল দুৰ্ঘটনা ৰোধৰ বাবে সুৰাসক্ত চালকৰ বিৰুদ্ধে তীব্ৰ অভিযান আৰম্ভ কৰিছিল পৰিবহণ বিভাগে এতিয়া ক'ত ক'ত যিকোনো গাড়ী চালকৰ মুখত পাইপ সুমুৱাই দিয়া পৰিবহণ বিভাগৰ সেই বীৰ পুৰুষসকল হেলমেট পৰিধানৰ ক্ষেত্ৰত সজাগতা সৃষ্টিৰ বাবে আনকি মুখ্যমন্ত্ৰীয়েও ৰাজপথত নামিছিল কিন্তু সেই ব্যৱস্থাটো অব্যাহত ৰখাৰ বাবে পৰিবহণ বিভাগৰ বীৰ পুৰুষসকলৰ এতিয়া দেখাদেখি নাই ৰাজপথত নাই চেকিঙৰ কোনো ব্যৱস্থা অসম দেশৰ পৰিবহণ বিভাগৰ এয়াই অপৰিপাতি কাহিনী ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট